খবর মহানগর স্বাগতম জানাইছো স্টুডিওত মা পাপৰি রঙিয়ার বালি হত্ৰৰ হতসঙ্গী হত্ৰলে হতহগী হত্ৰলে গৈ আউল লগালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এপিসিসিৰ সভাপতি গৰাকীয়ে হত্ৰ পৰিদৰ্শন কৰি অহাৰ পিছদিনাই পুৰোহিতে শুদ্ধিকৰণ কৰিবলগীয়া হল হতসঙ্গী হত্ৰৰ চৌহদ নামঘৰত নাম প্ৰসংগ ধূপ চাকি নৈবৰ্ত আগবঢ়াই শুদ্ধি কৰিলে বংশী গোপালক বৃহস্পতিবাৰে বালি হত্ৰৰ হতসঙ্গী হত্ৰত সেৱা লৈ নামঘৰতে সংবাদ মাধ্যমৰ সন্মুখত ৰাজনৈতিক মন্তব্য কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আৰু তাকে লৈ এতিয়া শুদ্ধিকরণ করা একটা পরিবেশের সৃষ্টি হল সত্র শুদ্ধিকরণ করা হয়েছে পুরোহিতে সত্র শুদ্ধিকরণ করেছে রঙিয়ার বালি সত্রলে গৈ আউল হে লগালে ভূপেন বরাই যেহেতু ইয়ার গোটে কথাখিনি মূলত এনে ধরনের উল্লেখ করা হয়েছে যে রঙিয়ার বালি সত্রর সতসঙ্গী সত্রলে গৈ আউল লগালে প্রদেশ কংগ্রেসের সভাপতিগুলো এপিসিসির সভাপতিগুলো সত্র পরিদর্শন করে অহার পিছদিনা পুরোহিতে শুদ্ধিকরণ করেছে ইয়াতে কোথায় নামঘরত নাম প্রসঙ্গ ধূপ চাকি নৈবদ্য আগবহায় শুদ্ধি করলে বংশী গোপালক বৃহস্পতিবারে বালি সত্রর সতসঙ্গী সত্রত সেবা লৈ নামঘৰতে সংবাদ মাধ্যমৰ সন্মুখত ৰাজনৈতিক মন্তব্য কৰিছিল সংবাদ মাধ্যমৰ সন্মুখত নামঘৰত ৰাজনৈতিক মন্তব্য কৰাৰ বাবে শুদ্ধিকৰণ কৰিবলগীয়া হল সতসঙ্গী সত্ৰত শুদ্ধিকৰণ কৰিবলগীয়া ঐতিহাসিক 500 বছৰীয়া সত্ৰত যোৱাকালি ভাৰতীয় জাতীয় কংগ্ৰেছৰ সন্মানীয় সভাপতি ভূপেন বৰা ডৰঙৰীয়াই নামঘৰ প্ৰাংগণত থাকি যি ৰাজনৈতিক সংবাদ মেল সম্বোধন কৰিছে এই সংবাদ মেলে আমাৰ বালিসত্ৰবাসী ৰাইজক বিশেষকৈ সত্ৰবাসী ৰাইজৰ আত্মাক আঘাত হানিছে আৰু পৰম্পৰাক আঘাত হানিছে সত্ৰীয় সংস্কৃতি যি পৰম্পৰা অটুত এই ধ্বংস কৰা বুলি আমাৰ ভকতসকলে অনুভৱ কৰি আজি ইয়াক নাম প্ৰসংগ কৰিছে আৰু আমিও সত্ৰ ৰাজৰ স্থানীয় যুৱক হিচাপে বা ইয়াৰ কাৰ্যকৰ্তা হিচাপে আমি এটা কথাই ক'ব বিচাৰিছোঁ যে সত্ৰ নামঘৰৰ প্ৰাংগণত যাতে ৰাজনৈতিক কোনো ৰাজনৈতিক দলে যাতে সত্ৰসমূহক ৰাজনীতিস্থলী হিচাপে নলয় তাৰ বাবে আমি আহ্বান জনাইছোঁ আৰু যিহেতু ভূপেন বৰা ডাঙৰীয়া এগৰাকী ধাৰ্মিক কথা কোৱা আমি দেখিছোঁ প্ৰায় গতিকে তেখেতে এনেকুৱা ঠাইত এনেকুৱা মন্তব্য কৰাটো অত্যন্ত গৰিহণাৰ যোগ্য গতিকে তেখেতকো আমি আহ্বান জনাইছোঁ যে সত্ৰসমূহত গৈ কেৱল ধৰ্মৰ কথা কওক আধ্যাত্মিকতাৰ কথা কওক ধৰ্মৰ লগত বিলীন হৈ আপোনালোকে ৰাজনীতি কৰক সত্ৰৰ বাহিৰত আপোনালোকে ৰাজনীতি কৰক তাত আমাৰ ক'বলগীয়া নাই কিন্তু সত্ৰৰ ভিতৰত থকা যাতে ৰাজনীতি কৰে নামঘৰত যাতে ৰাজনীতি কৰে তাৰ বাবে আজিৰ এই অনুষ্ঠানটোৰ জৰিয়তে আমি যিসকল ভকতে ইয়াত অনুষ্ঠান কৰিছে তেখেতৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰি এই কথাটো আমি ক'ব বিচাৰিছোঁ ঠেলামৰাৰ তেলিয়াগাঁৱৰ কিশোৰী নিৰ্যাতনৰ দুই অভিযুক্তক আদালতত হাজিৰ কৰোৱা হৈছে আদালতত হাজিৰ অভিযুক্ত আনাৰুল খান আৰু ছাইদুল খান তেজপুৰ ন্যায়িক আদালতত হাজিৰ কৰোৱা হৈছে দুই অভিযুক্তক পক্সো আইনৰ অধীনত দুয়োৰে বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছিল আনাৰুল খানে আৰু তাৰ পিছতে আজি আদালতত হাজিৰ কৰোৱা হৈছে ঠেলামৰাৰ তেলিয়াগাঁৱত কিশোৰী নিৰ্যাতনৰ দুই অভিযুক্তক হাজিৰ কৰোৱা হৈছে আনাৰুল খান আৰু ছাইদুল খান তেজপুৰ ন্যায়িক আদালতত হাজিৰ কৰোৱা হৈছে দুই অভিযুক্তক পক্সো আইনৰ অধীনত দুয়োৰে বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে ঘটনা সংঘটিত কৰিয়ে আনাৰুল খানে পলায়ন কৰিছিল আৰু ইফালে দলবদ্ধ ধৰ্ষণ কাণ্ডক লৈ মাজবাটত অব্যাহত আছে চেপা উত্তেজনা ক্ষুব্ধ লোকে জ্বলাই দিয়া ধৰ্ষণকাৰী ঘৰত এতিয়া মৰিশালী সদৃশ পৰিৱেশ ঘটনাৰ মূল অভিযুক্ত মহিদুল ইছলাম আৰু অভিজুল আলীৰ ঘৰ জ্বলাই দিছিল উত্তেজিত ৰাইজে পৰৱৰ্তী সময়ত ওদালগুৰি প্ৰশাসনে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিছিল বৰ্তমানো কিন্তু উত্তেজনা হাম নাই কটা ৰাইজৰ খুব প্ৰশমিত কৰি মাজবাট আৰক্ষীয়ে মাৰাথন জেৰা চলাই আছে পাঁচ ধৰ্ষণকাৰীক আৰু ঘটনাস্থলীৰ পৰা এই বাসগৃহৰ ওচৰ পাজৰৰ পৰা আমাৰ সাংবাদিক দীপাংকৰৰ এক প্ৰতিবেদন আগবঢ়াওক মাজবাট কাণ্ডৰ মূল অভিযুক্ত হাফিজুল আলীৰ ঘৰত এই মুহূৰ্তত উপস্থিত আছোঁ কেমেৰাই কিছু কথা ক'ব কাৰণ মাজবাট কাণ্ডক লৈ যিদৰে সমগ্ৰ ৰাজ্যত এক প্ৰকাৰ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে চাঞ্চল্য অব্যাহত আছে আৰু তেনে সময়তে হাফিজুল আলীৰ ঘৰৰ পৰিস্থিতি কি বৰ্তমান তাকে এই মুহূৰ্তত আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছোঁ ছিনিয়ৰ ভিডিঅ' জাৰ্ণেলিষ্ট অঞ্জন ডেকা এই মুহূৰ্তত দেখুৱাই আছে এয়া যি মাজবাট কাণ্ডৰ মূল অভিযুক্ত বুলি অভিহিত কৰা হৈছিল যি হাফিজুলক আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছিলে সেই হাফিজুলৰ এই বাসগৃহ ইতিমধ্যে এই বাসগৃহৰ কেইবাটাও কোঠা উত্তেজিত ৰাইজে জুই লগাই দিছিলে আৰু অগ্নিদগ্ধৰ পিছত এই মুহূৰ্ততো এই স্থানত এক প্ৰকাৰ পুৰা পুৰা জুই আৰু পুৰা পুৰা এই গোন্ধৰ মাজতে এই মুহূৰ্ততো এই গাঁওখনত নিযুক্ত কৰি ৰখা হৈছে কেইবাজনো আৰক্ষী বিষয়াৰ লোক অৰ্ধসামৰিক বাহিনীকে ধৰি গাঁৱৰ কেইবাগৰাকীও মুৰব্বী কাৰণ যিকোনো মুহূৰ্ততে পুনৰ মাজবাটৰ এই গাঁৱত সংঘটিত হ'ব পাৰে বহু অনাকাংক্ষিত ঘটনা কাৰণ পাঁচটাকৈ মূল অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে তাৰপিছত ইজনৰ পিছত আনটো অভিযুক্তৰ ঘৰত উত্তেজিত ৰাইজ সোমাই আহিছিল
ভাঙি পেলাইছিল ঘৰৰ সা সামগ্ৰী, জুই লগাই দিছিল ঘৰসমূহত, আৰু বাসগৃহ ঘৰত জুই লগাই নহয় বিভিন্ন ঘৰৰ মূল্যৱান সা সামগ্ৰী এইদৰে ধ্বংসস্তূপতে পৰিণত হোৱা এক প্ৰকাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। কেমেৰাটো কিছু আমি ওলোটাকৈ পেন কৰিম, য'ত আমি দেখিবলৈ সক্ষম হ'ম যে এই মুহূৰ্তত বাহিৰৰ পৰিৱেশ, য'ত আমি দেখিছোঁ চি আৰ পি এফৰ বাহিনীৰ এই মুহূৰ্তত জোৱানসকলক ইয়াত নিয়োগ কৰাই হৈছে। অসম আৰক্ষীৰ যি মাজবাট আৰক্ষী থানাৰ কেইবাগৰাকীও আৰক্ষী বিষয়াক এই মুহূৰ্ততো ইয়াত নিযুক্ত কৰি ৰখা হৈছে। গতিকে আমি যদি কওঁ তেতিয়াহ'লে হাফিজুলৰ সেই যি পূৰ্বৰ কুকীৰ্তি বা পূৰ্বৰ যি তেওঁৰ অপৰাধনামা, সেয়া ইতিমধ্যে স্পষ্ট হৈ পৰিছিল। তাৰপিছতে একাংশ ৰাইজে দাবী উত্থাপন কৰিছিল যে ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে যাতে এই সমগ্ৰ ঘটনাৰ বিচাৰ প্ৰক্ৰিয়া আৰম্ভ কৰক। গোটেই ঘটনাৰ বিৱৰণ ইতিমধ্যে আপোনালোকৰ চকুৰ সন্মুখত। দাদা, আপোনালোকৰ ওচৰতে এই কাৰ ঘৰ আছিলে? এইটো হাফিজুল। হাফিজুল কোন কোন আছিল ঘৰত? মা আছিলে, ভাইটি আছিলে, ভণ্টি আছিলে। কিমান মানুহ আহিছিলে? মোটামুটি 4-5 হাজাৰ। 4-5 হাজাৰ মানুহ আছিলে। তেতিয়া সিহঁত ঘৰত আছিল নে? ঘৰতে আছিলে। হাফিজুৰ পলাই আছিল? তেওঁতো আৰক্ষী তেতিয়া এৰেষ্ট কৰিছিলে, তাৰপিছত জ্বলাইছিল। বাকী ঘৰৰ মানুহ ক'ৰ এতিয়া? ঘৰৰ মানুহ তেতিয়া আপোনাৰ ওচৰে পাছৰে আছে। কি গাঁও বুলি কয় এইখন? 1 নম্বৰ নাহৰবাৰী। কেনেকুৱা দেখিছিল হাফিজুলক আগৰ পৰা? বহু গোচৰতো অভিযুক্ত, জেলত গৈছিল, কিবা শুনিছিল নে তেনে? এনেই সৰু সুৰা কেছ আছিলে তেওঁৰ, এইবিলাক কেছ নাছিলে। এইবাৰতো ৰেপ কেছ, তাকো গেং ৰেপ, শুনি কেনেকুৱা লাগিছে কথাটো? এইটোতো বহুত বেয়া লাগিছে, বহুত বেয়া কাম কৰিছে। ওচৰ চুবুৰীয়া হিচাপে শাস্তি বিচাৰিব আৰু? শাস্তি অঞ্চলে দেখুৱাব। মই ঘৰটোৰ এই মুহূৰ্তত সন্মুখভাগৰ যদি পৰিৱেশ দেখুৱাওঁ, তেতিয়াহ'লে ঘৰৰ সন্মুখ আমি সোঁৱে বাৱে যদি দেখিবলৈ পাওঁ, তেতিয়াহ'লে এই ঘৰত শিলাবৰ্ষণ কৰিছিল, এই ঘৰত জুই লগাই দিয়া হৈছিল। ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হেমন্ত চোৰেনৰ জামিন মঞ্জুৰ হ'ল। ভূমি কেলেংকাৰী গোচৰত জামিন লাভ কৰে হেমন্ত চোৰেনে। চলিত বৰ্ষৰ 31 জানুৱাৰীত ই ডিয়ে গ্ৰেপ্তাৰ কৰিছিল হেমন্ত চোৰেনক। ভূমি কেলেংকাৰীৰে নাম সাঙুৰ খাইছিল নেতাগৰাকীৰ। পি এম এল এ আদালতত ই ডিয়ে তেওঁৰ বিৰুদ্ধে দাখিল কৰিছিল চাৰ্জশ্বীট। পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিম, ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হেমন্ত চোৰেনৰ জামিন মঞ্জুৰ কৰা হৈছে। ভূমি কেলেংকাৰী গোচৰত জামিন লাভ কৰিছে হেমন্ত চোৰেনে। চলিত বৰ্ষৰ 31 জানুৱাৰীত ই ডিয়ে গ্ৰেপ্তাৰ কৰিছিল হেমন্ত চোৰেনক। ভূমি কেলেংকাৰীৰে নাম সাঙুৰ খাইছিল নেতাগৰাকীৰ। পি এম এল এ আদালতত নীট পৰীক্ষাক লৈ উত্তাল সংসদৰ মজিয়া। বিৰোধীয়ে আজিৰ অধিৱেশনত নীট পৰীক্ষাৰ কেলেংকাৰী বিষয় উত্থাপনৰ দাবী জনাইছিল, কিন্তু বিৰোধীয়ে বিচৰা ধৰণে নহল দাবী পূৰণ। তাৰ বিপৰীতে সংসদীয় নিয়মৰ দোহাই দি মেডিকেল প্ৰৱেশ পৰীক্ষাৰ অনিয়ম সন্দৰ্ভত লোকসভাত আলোচনা কৰিবলৈ বিৰোধীক অনুমতি নিদিলে অধ্যক্ষ ওম বিৰলাই, যাৰ বাবে শাসক বিৰোধীৰ বাক যুদ্ধত হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয় লোকসভা অধিৱেশনৰ মজিয়াত। অধিৱেশনত ছাত্ৰ ছাত্ৰীসকলৰ বাবে ন্যায়ৰ দাবী জনালে সাংসদ গৌৰৱ গগৈও। এই ঘটনাৰ পাছতে 1 জুলাইলৈ স্থগিত ৰখা হয় লোকসভাৰ অধিৱেশন। मैं फिर आग्रह कर रहा हूं, माननीय सदस्यगण, हर विषय हर मुद्दे पर राष्ट्रपति अभिभाषण पर आप चर्चा कर सकते हैं, और सरकार से भी अपेक्षा करूंगा कि आपके उठाए गए मुद्दे पर सरकार जवाब देगी। माननीय आइटम नंबर 4 श्री अर्जुन राम मेघवाल जी। धन्यवाद अध्यक्ष जी। मैं लोकसभा की संशोधित कार्य सूची के क्रम संख्या 4 पर अंतिम दस्तावेज जो मेरे नाम के आगे उल्लेखित है, आपकी अनुमति से सदन के पटल पर रखता हूं। धन्यवाद। आइटम नंबर 5 श्री महासचिव। सर, आई बेग टू ले ऑन द टेबल अ कॉपी ऑफ न्यू डायरेक्शन 116A Hindi and English version issued by the Speaker under the rules of procedure and conduct of business in Lok Sabha. माननीय सदस्यगण, आप सब वरिष्ठ सदस्य हैं, राष्ट्रपति अभिभाषण के बीच में कभी स्थगन प्रस्तावों को नहीं लिया जाता, इसलिए हम फिर से कहना चाहते हैं सरकार किसी भी मुद्दे पे चर्चा करने के लिए तैयार है, लेकिन नियम के तहत होना चाहिए।
आदरणीय स्पीकर महोदय ने बहुत ही अच्छी तरीके से बात बताया कि जो जो मुद्दे विपक्ष के नेता उठाने चाहते हैं अपने समय जो तय किया है उस समय पूरा बात रख सकते हैं, क्योंकि तीन दिन का चर्चा है। प्रेसिडेंशियल एड्रेस का, मोशन ऑफ थैंक्स का 3 डेज चर्चा का तय किया गया है। 3 दिन में अपने बातों को विस्तार से रख सकते हैं, और हमने सरकार की तरफ से बताया कि हर मुद्दे जो भी उठाएंगे उसका हम विस्तृत रूप से जानकारी देंगे, सदन में बात रखेंगे। सदस्यों को हम फिर से भरोसा में लेकर के आगे भी हम भरोसा देते हैं कि सरकार चर्चा के लिए हमेशा तैयार है, लेकिन सदन को रोक करके, सदन को चलने नहीं देने का जो रवैया अपनाया है ये कांग्रेस पार्टी ने सही नहीं किया है, और परंपरा को तोड़ने का जो काम कांग्रेस ने किया है मैं उसका खंडन करता हूं, और ऐसा दोबारा नहीं होना चाहिए इसका भी मैं अपील करता हूं। द फर्स्ट ऑफ कोर्स इज नीट, वेयर यू हैव लैक्स ऑफ स्टूडेंट्स इंपैक्टेड एज अ रिजल्ट ऑफ द पेपर लीक। सेकेंड इज दैट दोज क्रिमिनल लॉज which are to be implemented from the 1st of July 2024. So an adjournment notice had been given on NEET by the India Alliance partners. I had specifically given a notice with regard to the criminal laws that their implementation must be stopped. It's unfortunate that it was not discussed. নগাঁও আৰক্ষীৰ জালত পিষ্টল সহ কুখ্যাত অপৰাধী জুৰিয়াৰ উত্তৰ কলা ডুবাত চলিল আৰক্ষীৰ অভিযান। জব্দ হৈছে ভিয়েটনামত নিৰ্মিত .22 পিষ্টল, 4000 সজীৱ গুলী, ধৃত কলা ডুবাৰ ৰয়ছ উদ্দিন নামৰ এজন লোক। ৰয়ছৰ বিৰুদ্ধে বিভিন্ন থানাত গোচৰ ৰুজু হৈছে, কেইবাটাও গোচৰ ৰুজু হৈছে। ধৃত ৰয়ছৰ সৈতে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। এটা পিষ্টল জব্দ হৈছে, নগাঁও আৰক্ষীৰ জালত পৰিছে পিষ্টল সহ কুখ্যাত অপৰাধী জুৰিয়াৰ উত্তৰ কলা ডুবাত চলিছে আৰক্ষীৰ অভিযান। এটা .22 পিষ্টল আৰু 4000 সজীৱ গুলি জব্দ কৰা হৈছে। ভেলগুৰি আৰক্ষীৰ জালত ধৰ্ষণকাৰী অভিযুক্ত লোকজনৰ নাম হৈছে গুলজাৰ হুছেইন। এগৰাকী বিধৱা মহিলাক ধৰ্ষণ কৰি জালত পৰে গুলজাৰ। গুলজাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকা ভিত্তিক কৰ্মচাৰী, মৈৰা ধ্বজ গাঁও পঞ্চায়তৰ GRS হিচাপে কৰ্মৰত আছিল গুলজাৰ। 2021 চনতো আন এক গোচৰত জেললৈ গৈছিল গুলজাৰ। মৰিগাঁও জিলা আদালতলৈ প্ৰেৰণ কৰা হৈছে ধৃত গুলজাৰক। আন এটা ব্রেকিং নিউজ, নলবাৰী জিলা আয়ুক্ত ককৰথনা মুখ্যমন্ত্ৰী কেবিনেট বৈঠকত আহাৰ পৰিৱেশনক লৈ মুখ্যমন্ত্ৰী অসন্তুষ্ট হৈ পৰিছে। চৰকাৰী নিৰ্দেশনা অৱমাননা কৰে জিলা আয়ুক্তই। নিৰ্দেশ অনুসৰি দিব লাগিছিল সাধাৰণ নিৰামিষ আহাৰ। আহাৰৰ তালিকাত অত্যাধিক মাত্ৰাত ব্যঞ্জন পৰিৱেশন কৰা হ'ল। 22 বিধ ব্যঞ্জনেৰে আপ্যায়ন কৰা হৈছিলে কেবিনেট মন্ত্ৰীসভাত। জিলা আয়ুক্তৰ এনে কাৰ্যত তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰে মুখ্যমন্ত্ৰী। জিলা আয়ুক্ত বৰ্ণালী ডেকাক চিঠি লিখি অসন্তুষ্টি প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। খাদ্যৰ তালিকাত আছিল 7 বিধকৈ মাছৰ আঞ্জা। তালিকাত আছিল ছাগলী মাংস, অমিতা, খাৰ, সৰু আলু ভাজি আদি। অৰ্থাৎ যিখন তালিকা আমি টিভি স্ক্ৰণ গ্ৰাফিক্সৰ সহায়েৰে দেখুৱাইছোঁ খাদ্য সম্ভাৰ। আৰু কেবিনেট বুলি ক'লে আমি আগৰে পৰা দেখিছোঁ যে মন্ত্ৰীসভাৰ যিবোৰ কেবিনেট হয় সেই কেবিনেটত ব্যাপক খাদ্যৰ সম্ভাৰ দেখিবলৈ পোৱা যায়। বহুখিনি খাদ্যৰ সম্ভাৰ থাকে তাত, আৰু বিভিন্ন ধৰণে কেতিয়াবা তেওঁলোকে এটা থিমো লৈ লয় যে অসমীয়া খাদ্য এনেধৰণে থাকিব। গতিকে ঠাই বিশেষে তেওঁলোকে বিভিন্ন ধৰণৰ খাদ্য থাকে। কিন্তু এইবেলি মুখ্যমন্ত্ৰীগৰাকীয়ে এই কেবিনেট হৈ যোৱাৰ পিছত এই খাদ্যৰ সম্ভাৰক লৈ তেওঁ অসন্তুষ্টি ব্যক্ত কৰিছে হৈ যোৱাৰ পিছত, যিহেতু কালি হৈয়ে গ'ল। গতিকে নলবাৰী জিলা আয়ুক্তগৰাকীক ককৰ্থনা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। কেবিনেট বৈঠকত যিখিনি আহাৰ দিয়া হ'ল সেই আহাৰখিনি হৈ যোৱাৰ পিছত আজিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে এখন পত্ৰ লিখি তেওঁৰ অসন্তুষ্টি ব্যক্ত কৰিছে। শিমলা
বৰষুণৰ খবৰ হিমাচল প্ৰদেশৰ সিমলাত ৰুষ্ট হৈ পৰিছে প্ৰকৃতি ধাৰাহাৰ বৰষুণৰ পিছতে সিমলাত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পাহাৰৰ হিল মাটি খহি বন্ধ হৈ পৰিছে কেইবাটাও ঘাইপথ দুৰ্ঘটনাত পতিত হৈছে ইখনৰ পিছত সিখনকৈ বাহন ভূমিস্খলনৰ পিছতে বোকাত আবদ্ধ হৈ পৰিছে শ শ বাহন ভূমিস্খলনৰ সিমলাত বিস্তৰ ক্ষতিসাধন হৈছে ভূমিস্খলনৰ ফলত ৰেলপথৰো হৈছে ক্ষতিসাধন প্ৰকৃতিয়ে সংহাৰী ৰূপ ধাৰণ কৰাৰ পিছতে সিমলাত স্তব্ধ হৈ পৰিছে সাধাৰণ জনজীৱন এয়া সিমলাৰ ভিজুৱেলছ দেখুৱাইছো সিমলাৰ দৃশ্য দেখুৱাইছো য'ত সাধাৰণ জনজীৱন ব্যাহত হৈ পৰিছে আৰু বহুখিনি ভয়ংকৰ ভিজুৱেলছ আহিছে এক্সক্লুজিভ যিখিনি ভিজুৱেলছ আমি দেখুৱাইছো যথেষ্টখিনি ভয়ংকৰ ভিজুৱেলছ আহিছে এয়া এখন ট্ৰাক তেনেধৰণে সোমাই পৰা দেখিবলৈ পোৱা গৈছে আৰু আৰু আমি কেইবাটাও দৃশ্য দেখুৱাম আমাৰ হাতত থকা কেইবাটাও দৃশ্য আছে সেয়াও আমি দেখুৱাম এয়া এনেধৰণে তাত উদ্ধাৰ কাৰ্য অৱশ্যে অব্যাহত ৰখা হৈছে যাতায়াত ব্যাহত হৈ পৰিছে সিমলালৈ যিসকল লোক গৈছে তেওঁলোকৰ ঠায়ে ঠায়ে তেওঁলোকৰ বাহনসমূহ ৰখাই দিয়া হৈছে দুৰ্ঘটনাত ইখনৰ পিছত সিখনকৈ বাহন দুৰ্ঘটনাত পতিত হৈছে বোকাত আবদ্ধ হৈ পৰিছে শ শ বাহন ভূমিস্খলনৰ পিছতে বোকাত আবদ্ধ হৈ পৰিছে গতিকে এক প্ৰকাৰ হিমাচল প্ৰদেশৰ সিমলাত প্ৰকৃতি ৰুষ্ট হৈ পৰিছে परिवार तो जिनके साथ पूरा परिवार ही चला गया था उनका तो एक उनकी बच्ची बची है और वो एक लड़की है बाकी तो पूरा परिवार खत्म हो गया था लेकिन बाकी जो लोग थे अब उनको जो सरकार की तरफ से कंपनसेशन मिलना था वो मिल चुका है लेकिन कंपनसेशन जी के साथ जोड़ना उसको अलग सी भावना की आर्थिक मत कुछ और चीज़ होती है लेकिन उस चोट को भुलाना जो है उन परिवारों के लिए बहुत मुश्किल सा काम हो चुका है कई लोग अभी तक उस सदमे से बाहर नहीं निकल पाए इस वक्त हम उसी विश्व धरोहर रेलवे ट्रैक के ऊपर हैं जो भारी बारिश के कारण और जलजले के कारण 14 अगस्त की सुबह तबाह हो गया था दोबारा से कंस्ट्रक्शन उसका किया जा रहा है हालांकि पिछले तीन दिनों तक ट्रेन बंद थी लेकिन कल से फिर बहाल कर दी गई है आप देख सकते हैं ये वो पुल है जो धराशायी हो गया था सदियों पुराना पुल कई हम कह सकते हैं वर्षों तक इसी तरह से तैनात था इसी तरह से खड़ा था अपनी सेवाएं दे रहा था लेकिन 14 तारीख की सुबह 14 अगस्त को जब एक जलजला आया बड़ा लैंडस्लाइड आया तो ये पुल भी उसकी मार नहीं झेल पाया और अंग्रेजों के समय बना पुल तबाह हो गया मिट्टी में मिल गया लेकिन फिर से इसकी कंस्ट्रक्शन शुरू हुई और अब दोबारा से यहाँ पर कंस्ट्रक्शन की जा रही है मजबूत किया जा रहा है और ट्रेन आप देख सकते हैं ठीक हमारे सामने यहाँ पर गुजरती हुई निशान अभी भी उस त्रासदी के उस आपदा के इन पहाड़ियों पर देखे जा सकते हैं हिमाचल प्रदेश के हर उस कोने पर देखे जा सकते हैं जहां भारी बारिश के कारण नुकसान हुआ था और कई लोगों की जानें चली गई थी एक अनुमान के अनुसार सरकारी आंकड़ों के अनुसार 10,000 करोड़ रुपए का नुकसान हिमाचल प्रदेश में पिछली बरसात में भारी बारिश के कारण हुआ था और अभी भी अधिकांश स्थानों पर रिस्टोरेशन काम जारी है दोबारा से जिंदगियों को उसी पटरी पर लाने की कोशिश है लेकिन कितनी तेज कोशिश है इसके ऊपर ज़रूर सवाल खड़े हो रहे हैं शिमला से राजेंद्र शर्मा न्यूज़ 18 हिमाचल
বৃহস্পতিবাৰে পুৱতি নিশাৰ পৰা আহি থকা ধাৰাসাৰ বৰষুণৰ ফলত দিল্লীত খহি পৰিল বিমানবন্দৰৰ ছাদ। দিল্লীৰ ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ বিম খহি মৃত্যু হ'ল এজন লোকৰ আৰু এই ঘটনাত আঘাতপ্ৰাপ্ত হৈছে ছজনকৈ লোক। আঘাতপ্ৰাপ্তসকলক ততাতৈয়াকৈ বিমানবন্দৰৰ সমীপতে থকা মেদান্ত দা মেডিচিটি হাস্পাতালত ভৰ্তি কৰোৱা হয়। ধাৰাসাৰ বৰষুণৰ ফলত জলমগ্ন হৈ পৰে দিল্লী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। ইফালে বিমানবন্দৰৰ বিম খহি পৰাৰ ফলত কেইবাখনো চাৰিচকীয়া বাহন ক্ষতিগ্ৰস্ত হৈছে। বিমানবন্দৰৰ এক নম্বৰ টাৰ্মিনেলত সংঘটিত হৈছে এই ঘটনাটো। ইফালে ঘটনাৰ খবৰ দিয়াৰ পাছতে তাৎক্ষণিকভাৱে বিমানবন্দৰত উপস্থিত হৈ কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী ৰামমোহন নাইডু কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে দুৰ্ঘটনাৰ বুজ লোৱাৰ লগতে আঘাতপ্ৰাপ্তসকলক হাস্পাতাললৈ নিয়াৰ ব্যৱস্থা লয়। লগতে বৰষুণত ক্ষতিগ্ৰস্ত হোৱা এক নম্বৰ টাৰ্মিনেলৰ পৰিস্থিতিৰ বুজ লয়। সম্প্ৰতি বিমানবন্দৰৰ এক নম্বৰ টাৰ্মিনেলটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। দিনৰ 2 বজালৈকে এক নং টাৰ্মিনেলৰ পৰা চলাচল কৰা 28খন ঘৰুৱা বিমানৰ চলাচল বন্ধ কৰিছে বিমানবন্দৰ কৰ্তৃপক্ষই। পুৱা 5 বজাতে বিমানবন্দৰটোৰ এক নং টাৰ্মিনেলৰ বিম খহি পৰাৰ পাছত বন্ধ কৰি দিয়া হৈছিল বিমান চলাচল। উল্লেখযোগ্য যে এই ঘটনা সংঘটিত হৈছিল মূলতঃ বিমানবন্দৰৰ বাহন ৰখোৱা স্থানত। বিমানবন্দৰৰ পাছতে মেদান্ত হাস্পাতালত আহতসকলৰ স্বাস্থ্যৰ অৱস্থাৰ বুজ লয় কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী ৰামমোহন নাইডু। বিলকুল অসুবিধা তো হেই হে, लेकिन इन लोगों के साथ सिंपथी भी है, सुना है कोई कैजुअलिटी भी हुई है। अब देखो, अब ये तो क्या कह सकते हैं मैनेजमेंट का। पुणे की फ्लाइट थी, मैं यहाँ आया हूँ, कोई भी कुछ बताने वाला कोई यहाँ नहीं। देखिए, जो ट्रेजेडी हो गई गिर गई, बट एटलीस्ट आगे ये तो पता हो ना कि हमें अब करना क्या है। अगर हमें कोई और फ्लाइट बुक करनी है, किसी और टर्मिनल जाना है, यहाँ तो कोई अरेंजमेंट है नहीं। नहीं, कोई मैसेज नहीं है, कुछ नहीं है। पूरी दिल्ली में जाम था, बड़ी मुश्किल से यहाँ तक पहुँचे। कोई मैसेज नहीं है, कोई सुविधा नहीं है, और यहाँ पर देख रहे हैं सब लोग परेशान खड़े हैं। ये दिक्कत का सामना करना पड़ रहा बहुत सारा। Nobody is giving any information. कोई मैसेज पे अपडेट नहीं है, कॉल पे अपडेट नहीं है, कोई कैब नहीं आ रही, ये भी नहीं पता रिफंड होगा रीशेड्यूल होएगा। सो आई एम जस्ट वेटिंग फॉर, आई हैव कॉल्ड माय ऑफिस टू गेट मी अ कैब एंड देयर इज नो इन्फॉर्मेशन। ফালে বানত বিপৰ্যস্ত দেশৰ ৰাজধানী দিল্লী নেৰানেপেৰা বৰষুণৰ ফলত দিল্লীৰ প্ৰতিটো বাট পথ অঞ্চলত একাঁঠু পৰ্যন্ত পানী হৈছে। টিএছ জ'নৰ পৰা দিল্লীৰ অন্যান্য অঞ্চললৈকে ৰাস্তা ঘাট সকলোতে পানী হৈছে। বানত বুৰ গৈছে দিল্লীৰ আজাদ মাৰ্কেট, ৰায়চেন ৰোড, গাজিয়াবাদ আদি অঞ্চল। দিল্লীৰ লোধি অঞ্চলতো ভয়ংকৰ বান। মথুৰা ৰোড, তিনমুখী মাৰ্গ, মুলচা আণ্ডমিণ্টো ৰোড, আনন্দ বিহাৰ, মেহৰলি, বদৰপুৰ ৰোড, মান্দৱালী, ভিকাজী কমপ্লেক্স, মধুবিহাৰ, প্ৰগতি মৈদান, মুৰ্নিকা, ঢোলাকুৱান, মতিবাগ, আইটিঅ' আৰু নয়ডা অঞ্চলৰ বহু ঠাই কৃত্ৰিম বানত প্লাবিত হৈছে। উল্লেখযোগ্য যে আৰক্ষী অধীক্ষক সাংসদ ৰামগোপাল যাদৱৰ বাসগৃহ বাহিৰতো একাঁঠু পৰ্যন্ত পানী হৈছে। ফিৰোজ শ্বাহ পথ, এইমছৰ ছফদৰজং অঞ্চলতো পানী হৈছে। কৃত্ৰিম বানৰ বাবে এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে দিল্লীবাসী ৰাইজ। আৰু যিহেতু আমি কৈছোঁৱে যে আঢ়ৈ বজাৰ পৰা, নিশা আঢ়ৈ বজাৰ পৰা 5:30 বজালৈকে 3 ঘণ্টা জোৰা বৰষুণ হয় আৰু এই বৰষুণৰ ফলত এনেধৰণে বান বিধ্বস্ত হৈ পৰে দিল্লী। ইয়াৰ ৰাজধানী দিল্লীৰ দুৰৱস্থা দেখুৱাইছোঁ, য'ত বহু বাহন চলাচলত বাধা আহি পৰে, ডুবি যায়, বাহনসমূহ ডুবে, তাৰ পৰা যে তাত থকা যাত্ৰীসকলক উদ্ধাৰো কৰিবলগীয়া হয়। গতিকে 3 ঘণ্টাত এনেধৰণে বান বিধ্বস্ত হৈ পৰে। কৃত্ৰিম বানৰ প্ৰকোপ, কৃত্ৰিম বানৰ পৰিভৰ, আৰু যাৰ ফলত দিল্লীবাসী ৰাইজৰ বাবে এক প্ৰকাৰ তেওঁলোকে এই সময়ছোৱাত যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সৃষ্টি হয়, যান জঁটৰ সৃষ্টি হয়, যান জঁটৰ সমস্যাৰ সৃষ্টি হয়, অফিচ কাছাৰীৰ সময় আছে। তাৰ মাজতে আমি ইতিমধ্যে কৈছোঁৱেই যে এয়াৰপৰ্টৰ খবৰো আমি জনাই গৈছোঁ, মুঠৰ ওপৰত দিল্লীৰ ৰাজপথত এতিয়া এনেধৰণে কৃত্ৰিম বানৰ সৃষ্টি হৈছে। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত দিল্লীৰ বসন্ত কুঞ্জতো বোকাত আবদ্ধ হৈ পৰে বহু শ্ৰমিক। ঘটনাস্থলীত NDRF, DDMA আৰু নাগৰিক সংস্থা, অগ্নিনিৰ্বাপক বাহিনী, আৰক্ষীৰ উদ্ধাৰকাৰী দল উপস্থিত হৈ উদ্ধাৰ অভিযান আৰম্ভ কৰিছে। নিৰ্মাণৰত বেচমেণ্টৰ পৰা উদ্ধাৰৰ প্ৰচেষ্টা চলাইছে। ইফালে ৰোহিণী ছেক্টৰ 18 বন্ধ কৰি দিয়া হৈছে মেট্ৰ' ষ্টেচন। মুখ্য
মুখ্যমন্ত্রী সহি জালিয়াতি করে ভিজিলেন্সর জালত পড়েছে প্রবঞ্চক মুখ্যমন্ত্রী সাহায্য পুঁজির ধন উলিয়ার চেষ্টা করেছিল প্রবঞ্চকটে ধৃত প্রবঞ্চকটোর ঘর হয়েছে বিহার কলকাতাত গ্রেপ্তার করা হয়েছে প্রবঞ্চকটো শনিবারে অসমলে অনা হব ধৃত প্রবঞ্চকটোক কলকাতাত বাহর পাতি ভিজিলেন্সে গ্রেপ্তার করেছে প্রবঞ্চকটোক আকৌ এবার কইছো এইখিনিতে যে মুখ্যমন্ত্রী সহি জালিয়াতি করে ভিজিলেন্সর জালত পড়ে এটা প্রবঞ্চক মুখ্যমন্ত্রী সাহায্য পুঁজির ধন উলিয়ার চেষ্টা করেছিল এই প্রবঞ্চকটোয়ে ধৃত প্রবঞ্চকটোর ঘর হয়েছে বিহারত কলকাতাত গ্রেপ্তার করা হয়েছে প্রবঞ্চকটোক শনিবারে অসমলে অনা হব ধৃত প্রবঞ্চকটোক কলকাতাত বাহর পাতি ভিজিলেন্সে গ্রেপ্তার করেছে এই প্রবঞ্চকটোক মহানগরী কাহিলিপাড়া চাঞ্চল্যকর হত্যাকাণ্ডর সিন রিক্রিয়েট হয়েছে দুটি সন্তান মাতৃয়ে সন্তানের মাতৃয়ে অবৈধ প্রেমিকের মিলি কেনেক সিআরপিএফ জওয়ান দিতুমণি হালক হত্যা করেছিল তার সিন রিক্রিয়েট করা হয় আজি দিনের ভাগতে পত্নী হীরামণি দলক হীরামণিক আর হীরামণি ডেকা আর প্রেমিক অরূপ দাসক ল যা হয়েছিল ঘটনাস্থলীলে আজি আর একটা পুতলা সহ ল যা হয়েছিল আর তাতে সিন রিক্রিয়েট করেছে ঘটনার সবিশেষ বর্ণনা করেছে কেন দিতুমণি হালে আহিছিল আহি হাতে লোতে ধরা পেলাইছিল কেন দিতুমণি হাতত এখন ছুরি লোক আক্রমণ করবলে লৈছিল আর তারপরে দুইগাকিয়ে লগ লাগি দিতুমণিক কেন হত্যা করেছিল সবিশেষ জানাইছে অতি দুর্ভাগ্যজনক কথা যে দুটি কন মানি এতিয়া পিতৃ মাতৃ হারা হয়ে পড়েছে নলবাৰী কেবিনেট বৈঠকত বাইকৰ জরিমনার ক্ষেত্র কিছু শিথিলতা প্রদান করেছিল রাজ্য কেবিনেটে কেবিনেটর সিদ্ধান্তক মিশ্রিত প্রতিক্রিয়া এটা দেখবলে পাওয়া গেছে নলবাৰীত একাংশ কেবিনেটর সিদ্ধান্তক আদরণীয় জানাইছে আর একাংশ আক তাক লৈ কিছু কথা উল্লেখ করেছে কৈলাশ ডেকার প্রতিবেদন আগবঢ়াম বিভিন্ন সময়ছোৱাত আৰক্ষী লোকসকলে যি হেলমেটকে ধৰি বিভিন্ন ক্ষেত্ৰত আচলতে ফাইন বা জৰিমনা বিহা পৰিলক্ষিত হয় কিন্তু যি নলবাৰীত অনুষ্ঠিত হোৱা যি আচলতে কেবিনেট বৈঠক আৰু কেবিনেট বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে দুচকীয়া বাহনৰ ক্ষেত্ৰত যদি হেলমেট পৰিধান কৰে জৰিমনা ল'ব নোৱাৰে নলবাৰীত কেইবাগৰাকীও বাইক আৰোহী আছে মই তেখেতসকলৰ লগত কথা পাতিব চেষ্টা কৰিম যিহেতু কালি যি নলবাৰীত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে তাৰ ভিতৰত বাইক আৰোহীৰ বাবে এক প্ৰকাৰ ভাল খবৰ বুলি ক'ব লাগিব যদিহে হেলমেট পৰিধান কৰে তেতিয়াহ'লে কোনো ধৰণৰ জৰিমনা বিহা নহয় এই ক্ষেত্ৰত কি ক'ব প্রথমতে কব লাগিব যাকালি নলবাৰীত অনুষ্ঠিত হয়ে যাওয়া যে কেবিনেট বৈঠকত যে সিদ্ধান্ত গ্রহণ করা হয়েছে বিশেষ বাইক আরোহীসকলের এটা যথেষ্ট আদরণীয় পদক্ষেপ বলে কব লাগিব কারণ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই নিজে মুখে কৈছে যে যখন বাইক আরোহী যদি হেলমেট পরিধান নকলে জরিমানা বিয়া হব অন্যথা গাড়ির নথিপত্র বা আদি যিকোনো যদি কিনা কারণে ফেল হয়ে আছে সেইসমূহ পিছত আইনগতভাবে সেইসমূহ যে ফাইন পরিশোধ করার ব্যবস্থা করা থাকবে কিন্তু ইনস্ট্যান্ট যেটা ফাইন হবো সেটা কেবল হেলমেটের বাবে হবো বাইকত যিজন আর যিকেইজন আরোহী থাকে গোটেকেইজনে হেলমেট পরিধান করব লাগবে তো এটা একটা খুব ভাল পদক্ষেপ হয়েছে কিয়নো চাব গেলে যখন জোমেটো বা যা ডেলিভারি বয় আছে বা যি মিডিল ক্লাস ফ্যামিলির প্রায়ভাগ লড়াই বাইকখনে উপার্জন আহিলা আপনাদের সকলে জানো আমিও জানো তো যখন জোমেটো বা ডেলিভারি বয় বিভিন্ন ধরনের কর্ম নিয়োজিত হয়ে ঘরখন চলাই আছে তেওঁলোকৰ কারণে হেলমেটটো হেলমেটটো প্রায় আজিকালি আপনাদের দেখেছে সকলে পিন্ধে কিন্তু নথিপত্র কিনা কারণ ফেল হব পাৰে কারণ কিছু আর্থিক কারণতে হোক বিভিন্ন কারণে হোক কিছু নথিপত্র হয়তো সময়ত পূরণ করব নোৱাৰে কিন্তু যদি ক্ষেত্র যদি এই যে জরিমানার নতুন যে নিয়ম প্রযোজ্য করব বিচারিছে সেই নতুন নিয়মটো খুবই ভাল হব বলে মই ভাবো ধেমাজিত বানর সংহারী রূপ বানত বরিল ধেমাজির 15 নং রাষ্ট্রীয় ঘাইপথ অরুণাচলের পাহাড়ত হওয়া ধারাহার বরষুণের ফলত ফেনে ফুটুকারে বাড়িছে জিয়াধলর জলপৃষ্ঠ জিয়াধলর কাংকু খুঁটির বাহনি পানিয়ে ভোজো চারিআলিত বুড়ালে 15 নং রাষ্ট্রীয় ঘাইপথ প্রতি বছরে এই পথছোৱা বুৰ যায় বাহনি পানিত আজি এই সমস্যার স্থায়ী সমাধান নহল আজি পর্যন্ত বাহনি পানির কবলত পড়া পথটুত রঙা কাপুরারি খুঁটা পুতিয়ে দায়িত্ব সামৰিছে রাষ্ট্রীয় ঘাইপথ নির্মাণ সংমণ্ডল বিষয়া কার্যালয় ইফালে বিশ্বনাথৰ অসম অৰুণাচল সীমান্তৱৰ্তী গাঁৱতো বানৰ তাণ্ডৱ মধুপুৰ বনগাঁও ভীমাজুলীত বিস্তৃত অঞ্চল প্লাবিত হৈ পৰিছে বানৰ মাজতে দিৰিং নৈ বাঢ়নি পানীয়ে উটুৱাই নিলে দিবং সৰবৰ নামৰ এজন যুৱকক সন্ধানহীন দিবংক বিচাৰি দিৰিং নৈত স্থানীয় ৰাইজে
অভিযান চলায়। সন্ধানী দিবংৰ ঘৰ ডিৰিং চাহ বাগিচাৰ 4 নং লাইনত স্থানীয় লোকে উদ্ধাৰ অভিযান চলোৱাৰ বিপৰীতে অঞ্চলটোত উপস্থিত হোৱা নাই এছডিআৰএফৰ লোক। যোৱা কালি সন্ধিয়া কামত গৈছিলে বিবং আৰু আন্থনি নামৰ ল'ৰা দুজন। তাৰপাছত সন্ধিয়া 5-6টামানত আন্থনি নামৰ ল'ৰাটো ফোন কৰি জনালে যে বিবং নামৰ ল'ৰাটো নদীত বহাই গৈছে পানী অভাৰ হোৱাৰ কাৰণে। তাৰপাছত ৰাতি গোটেই ৰাতি ল'ৰাবিলাক বিচাৰিলে পোৱা নাই। এতিয়ালৈকে আমি বিচাৰি আছোঁ, পোৱাই নাই। তাৰপাছত আমাৰ ওচৰত থানাত এণ্ট্ৰি কৰা হৈছে আৰু এতিয়ালৈকে বিচাৰা হৈ আছে। ডিব্ৰুগড়তো অপৰিৱৰ্তিত হৈ আছে কৃত্ৰিম বান। বৃহস্পতিবাৰে নিশা আৰু আজি পুৱাৰে পৰা হোৱা বৰষুণৰ বাবে ডিব্ৰুগড় চহৰখনৰ বহু ঠাই বানত বুৰ গৈছে। কৃত্ৰিম বানত ককবকাই থকা চহৰখনৰ এই পৰিস্থিতিক লৈ এই পৰ্যন্ত নিৰ্বিকাৰ প্ৰশাসন। চহৰৰ ভিন্ন প্ৰান্তত হোৱা পানী ওলাই যাবলৈ আনকি কোনো ব্যৱস্থাও নাই। এয়া ডিব্ৰুগড় চহৰৰ দৃশ্য দেখুৱাইছে। তাৰ মাজতে দেখিবলৈ পোৱা গৈছে এগৰাকী লোকে অভিনৱ ৰূপত তেওঁ প্ৰতিবাদ সাব্যস্ত কৰিছে। মুখত তেওঁ মাস্ক পৰিধান কৰিছে, স্পাইডাৰমেনৰ তেওঁ মুখা পৰিধান কৰিছে আৰু তেওঁ প্ৰতিবাদ সাব্যস্ত কৰিছে যে বাল্টিঙেৰে এনেধৰণে তেওঁ বাল্টিয়ে বাল্টিকৈ পানী টুকিছে, টুকি তেওঁ প্ৰতিবাদ সাব্যস্ত কৰিছে। ধুবুৰীৰ এখন চিকিৎসালয়ৰ দুৰৱস্থাও দেখুৱাম। এজাক বৰষুণ দিলে জলমগ্ন হৈ পৰে ধুবুৰী নগৰ স্বাস্থ্য আৰু প্ৰসূতি কল্যাণ আয়ুষ্মান আৰোগ্য মন্দিৰ চিকিৎসালয়খন, যাৰ ফলত চিকিৎসা সেৱা দূৰৰ কথা। চিকিৎসক আৰু চিকিৎসাকৰ্মী চিকিৎসালয়ত সোমোৱাটোৱে কষ্টকৰ হৈ পৰিছে। চিকিৎসালয়খনৰ জৰিয়তে শিশুসকলক পলিঅ' ভেকচিন প্ৰদান আৰু প্ৰসূতি মহিলাসকলৰ চিকিৎসা প্ৰদানৰ লগতে সন্তান প্ৰসৱ কৰা হয়। অসম চৰকাৰে চিকিৎসা সেৱাৰ উন্নয়নৰ ঢাক ঢোল বজালেও অসমৰ চিকিৎসা সেৱাৰ বাস্তৱ জীয়া ছবি এখন। চিকিৎসালয়খন বৰ্তমান হৈ পৰিছে গাহৰি বাসস্থান। উল্লেখযোগ্য যে এই চিকিৎসালয়খনৰ লগতে সংলগ্ন হৈ আছে যুটীয়া স্বাস্থ্য বিষয়ৰ কাৰ্যালয়, কিন্তু তাৰ পিছতো দীৰ্ঘদিনে এনে সমস্যা ভুগি থকাৰ পিছতো গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা। টি-20 বিশ্বকাপৰ ফাইনেলত ভাৰত। টি-20 বিশ্বকাপৰ দ্বিতীয়খন ছেমি ফাইনেলত ইংলেণ্ডক পৰাস্ত কৰি সুদীৰ্ঘ 10 বছৰৰ অন্তত টি-20 বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিলে টীম ইণ্ডিয়াই। ছেমি ফাইনেলখনত 68 ৰাণত পৰাস্ত কৰিলে ইংলেণ্ডক। ভাৰতৰ সন্মুখত এতিয়া 17 বছৰৰ অন্তত টি-20 বিশ্বকাপ জয়ৰ সুযোগ। শনিবাৰে দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে ফাইনেলত অৱতীৰ্ণ হ'ব ভাৰত। প্ৰথমখন ছেমি ফাইনেলত দক্ষিণ আফ্ৰিকাই আফগানিস্তানক পৰাস্ত কৰি ফাইনেলত প্ৰৱেশ কৰিছিল। প্ৰথম অৱস্থাত বতৰে বিধি পথালি দিয়াৰ বাবে বহু পলমকৈ আৰম্ভ হোৱা মেচখনত প্ৰথমে ভাৰতে বেটিং কৰি নিৰ্ধাৰিত 20 অভাৰত 7টা উইকেট হেৰুৱাই 171 ৰাণ সংগ্ৰহ কৰে। ভাৰতৰ হৈ ৰোহিত শৰ্মাই সৰ্বাধিক 57 ৰাণ কৰাৰ লগতে সূৰ্য কুমাৰ যাদৱে খেলে 47 ৰাণৰ ইনিংছ। বিপৰীতে ইংলেণ্ডে 16 অভাৰত 4টা বলতে 8টা উইকেট হেৰুৱাই 10 ৰাণ সংগ্ৰহ কৰিবলৈ সমৰ্থ হয়। ইংলেণ্ডৰ হেৰি ব্ৰুকে সৰ্বাধিক 25 ৰাণ কৰে খেলখনত আৰু গুৰুত্বপূৰ্ণ 3টা উইকেট দখল কৰা অক্ষৰ পেটেলে মেন অফ দ্য মেচৰ সন্মান লাভ কৰে। 2007ত ধোনীৰ নেতৃত্বত লাভ কৰিছিল টি-20ৰ খিতাপ। 2013তো ধোনীৰ নেতৃত্বতে লাভ কৰিছিল চেম্পিয়ন ট্ৰফি। 2013ৰ পৰা কোনো ICC প্ৰতিযোগিতাৰ খিতাপ দখল কৰা নাই ভাৰতে। 2014ৰ টি-20 বিশ্বকাপৰ ফাইনেলত শ্ৰীলংকাৰ হাতত উইকেটত পৰাস্ত হৈছিল টীম ইণ্ডিয়া। 2015 চনৰ এদিনীয়া বিশ্বকাপৰ ছেমি ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত 95 ৰাণত পৰাস্ত হৈছিল ভাৰত। 2016 চনৰ টি-20 বিশ্বকাপৰ ছেমি ফাইনেলত ৱেষ্ট ইণ্ডিজৰ হাতত 7 উইকেটত পৰাস্ত হয় টীম ইণ্ডিয়া। 2017 চনৰ চেম্পিয়ন ট্ৰফিৰ ফাইনেলত পাকিস্তানৰ হাতত 180 ৰাণত পৰাস্ত হৈছিল মেন ইন ব্লু। 2019 চনৰ এদিনীয়া বিশ্বকাপৰ ছেমি ফাইনেলত নিউজিলেণ্ডৰ হাতত 18 ৰাণত পৰাস্ত হৈছিল টীম ইণ্ডিয়া। 2021 চনৰ টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলতো নিউজিলেণ্ডৰ হাতত 8 উইকেটত পৰাস্ত হৈছিল ভাৰত। ইফালে 2021 চনৰ টি-20 বিশ্বকাপৰ গ্ৰুপ পৰ্যায়তে বিশ্বকাপৰ পৰা বাহিৰ হৈছিল টীম ইণ্ডিয়া। 2022 চনৰ টি-20 বিশ্বকাপ ছেমি ফাইনেলত ইংলেণ্ডৰ হাতত 10 উইকেটত পৰাস্ত হৈছিল ভাৰত। 2023 চনৰ এদিনীয়া বিশ্বকাপৰ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত 6 উইকেটত পৰাস্ত হৈছিল টীম ইণ্ডিয়া। আৰু ইয়াৰে সৈতে খবৰ মহানগৰৰ পৰা বিদায় লৈছোঁ। ইয়াৰ পিছতে লৈ আনিম দুটা সংবাদ।